গগনদীপ বৰ অ কিন্তু মোক প্ৰি এপ্ৰুভড ক্ৰেডিট কাৰ্ড নালাগে মই এছপি সংযুক্তা গোস্বামী কৈছো অ সৰি মেম গুড ইভিনিং মই তোমাৰ বিষয়ে অলপ খবৰ কৰিছো আপুনি এক্সপৰ্ট মাৰ্শাল আৰ্টিষ্ট আপোনাৰ 7 বছৰৰ 13 বাৰ ট্ৰান্সফাৰ হৈছে তোমাৰ দুই তিনিটা কাহিনী শুনে মুৰে ফাটি গ'ল তুমি এজন অনেষ্ট ইনকৰাপ্টেবল অফিচাৰ হয় জানো কেলে সেইকাৰণে আপোনাক এটা জৰুৰী কাম দিব খুজিছো আনঅফিচিয়েলি গুৱাহাটীত এমাহৰ ট্ৰেইনিং তাৰপিছত ডাইৰেক্ট প্লেচমেণ্ট দিল্লী হাৰিয়ানা গুজৰাট ইয় দালে এক ডেৰ মহিনা চলাওঁ তাৰপিছত মই আজি পইচা পঠাই দিছোঁ পাঁচ ছয় মহিনা মই আহি তালছো তিনিদিনৰ পৰা তাইৰ বায়েক গায়েব আছে আপুনি বাঘ বিচাৰি পাব ন চেষ্টা কৰিম সাবরিনা রায় কত আছে না জানো অভিনয় তোর কঠাল গুটি ভাঙো আমি গরু মই না জানো তো কার লগত পাঙ্গা লৈছ কৃপা করে নামটো কই দে ইন্সপেক্টর লক্ষী মদন জ্বালা তারে বিজনেস হয় এবুর সব তার কথাই তো সবে উঠা বহা করে ডাঙর ডাঙর মানু তার হাতৰ মুঠিত আছে জ্বালাই মুখ রাতি তো টর্চার করিলে পিছত ঢের ফলস কেসেস তার উপর লগাই দিলে বড় তই দেখুন সাসপেন্ডেড তো ট্রান্সফার করাই দিও গুয়াহাটীলৈ মোৰ জীৱনৰ মাত্ৰ দুটা উদ্দেশ্য ভাল নন ভেজ খানা বনোৱা আৰু ক্ৰিমিনেলজক শেষ কৰা তোক শেষ কৰিহে এৰিম